এহেজাৰ আঠশ বাৰ পইণ্ট পাঁচ মিটাৰটো কিলোমিটাৰলৈ নিয়ে তেতিয়া এইটো হ'ব ছিক্স পইণ্ট এইট এইট ওৱান টু কিলোমিটাৰ পোনপ্ৰথমে সকলোকে নমস্কাৰ জনাইছোঁ পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজত মই পৰেশ বৰুৱা যিহেতু মাজুলী আৰু যোৰহাট যি সংযোগী দলং সেই দলংখনৰ আপোনালোকে গম পাইছেই যে মই ইয়াৰ আগত এটা ভাল খবৰ বুলি আমাৰ কেন্দ্ৰীয় চৰকাৰে নতুনকৈ আকৌ সাতশ কোটি টকা যিহেতু আমাৰ মাজুলী আৰু যোৰহাট যি সংযোগী দলং সেই দলংখনলৈ অনুমোদন কৰিছে সেইটো কথাটো মই আপোনালোকক জনাইছোঁ এতিয়া কিছুমান প্ৰশ্ন বহুতে মোক কমেণ্ট কৰিও সুধিছে আৰু ময়ো কিছুমান কথা প্ৰশ্ন মোৰ মনলৈ আহিছে আৰু বহুতেও মোক সুধিছে যিহেতু আপোনালোকে গম পায় মাজুলী আৰু যোৰহাট যি সংযোগী দলং সেই দলংখনৰ কাম আৰম্ভ হৈছিল দুহেজাৰ একৈছ চনৰ ঊনত্ৰিছ নৱেম্বৰ তাৰিখে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱে যিহেতু মাজুলী আৰু যোৰহাট যিসংযোগী দলংখনৰ প্ৰথম কাম শুভাৰম্ভণি কৰিছিল তাৰপাছত আপোনালোকে গম পায় যে সেই দলংখনৰ কাম সেই দলংখনৰ কাম পাইছিলে ইউ পি ষ্টেট বীজ কপাৰেচন লিমিটেড মানে এই কোম্পেনীটোৱে সেই দলংখনৰ কাম পাইছিলে সেই এই কোম্পেনীটোৰ হেড অফিচ আছে লগ নো ইয়াত লিখা আছে মই এইটো আপোনালোকক দি দিছোঁ আপুনি নিশ্চয় নিজেও দেখা দেখা পাই আছে আৰু এই দলংখন দীঘলটো দীঘলটো হ'ল ছহেজাৰ আঠশ বাৰ পইণ্ট পাঁচ মিটাৰ মানে ছিক্স পইণ্ট আঠশ বাৰ কিলোমিটাৰ এই দলংখন দীঘল হ'ব আৰু এই দলংখনৰ কামটো এতিয়া ইয়াত প্ৰশ্নটো ইয়াত অহা নাই এইবোৰ আপোনালোকে গম পাই আছে টুলেনযুক্ত দলং হ'ব ইয়াৰ দীঘল হ'ব ছিক্স পইণ্ট আঠশ বাৰ কিলোমিটাৰ হ'ব ইয়াত যিহেতু মিটাৰত দিছে সেইটো কিলোমিটাৰতে আপুনি নিব লাগিব এইটো যদি ছহেজাৰ আঠশ বাৰ পইণ্ট পাঁচ মিটাৰটো কিলোমিটাৰলৈ নিয়ে তেতিয়া সেইটো হ'ব ছিক্স পইণ্ট এইট এইট ওৱান টু কিলোমিটাৰ আৰু এতিয়া এই যিখন দলং এই দলংখনৰ প্ৰথম যিটো আমাৰ ইউ পি ষ্টেট বীজ কৰ্পৰেশ্যন লিমিটেড যিটো কোম্পেনীয়ে এই কামটো লৈছিল তেওঁলোকে নশ পঁচিছ কোৰ মানে নশ পঁচিছ কোটি টকাত তেওঁলোকে এই কামটো লৈছিল আৰু যিহেতু এতিয়া তেওঁলোকে যে নশ পঁচিছ কোটি এই নশ পঁচিছ কোটিটোত কামটো সম্পূৰ্ণ কৰিম বুলিয়েই যিহেতু প্ৰথম লৈছিল কিন্তু তেওঁলোকে বৰ্তমান এই কামটো আধৰুৱা কৰি থৈ গুচি গ'ল মানে তেওঁলোকৰ কোম্পেনীটোৱে নশ পঁচিছ কোটি টকাত মাজুলী আৰু যোৰহাট যিখন যোগী দলং সেই দলংখন সম্পূৰ্ণ কেতিয়াও কৰাব নোৱাৰে মানে সম্পূৰ্ণ হোৱাব নোৱাৰে এইটো অসম্ভৱ নশ পঁচিছ কোটি টকাত এইখন দলং সম্পূৰ্ণ কৰিব নোৱাৰে তেওঁলোকে আধা কাম কৰি কিমান টকা ধৰি লওক তেওঁলোকৰ ক'ত টকা গ'ল বা চৰকাৰৰ পৰা কিমান পালে সেই বিষয়টোও মই ইয়াৰ পাছত ক্ৰমান্বৰে কৈ গৈ আছোঁ নশ পঁচিছ কোটি টকাত তেওঁলোকে কামটো ধৰি লওক কৰিব নোৱাৰা সেনেকৈ তেওঁলোকে গম পায় যিহেতু কামটো এৰি থৈ গুচি গ'ল মই ভাবিছোঁ মই কিয় ভাবিছোঁ এতিয়া আপোনালোকে চাব পাৰে তেওঁলোকে কামটো নশ পঁচিছ কোটি টকা সম্পূৰ্ণ কৰিম বুলিয়েই কামটো লৈছিলে কিন্তু তেওঁলোকে কামটো এৰি গ'ল কিন্তু এতিয়া তেওঁলোকে কিমান পাৰ্চেণ্ট কাম কৰিলে কিমান পইচা তেওঁলোকে ল'লে তেওঁলোকক চৰকাৰে দিলে সেইটো কথা আমি বৰ্তমানলৈকে গম পোৱা নাই আৰু বৰ্তমানলৈকে যিহেতু মাজুলী আৰু যোৰহাট যি সংযোগী দলং সেই দলংখনত বৰ্তমানলৈকে টেণ্ডাৰো হোৱা নাই আৰু টেণ্ডাৰ নোহোৱাকৈ বৰ্তমান কিমান টকা খৰচ কৰিলে আৰু কিমান টকা বাকী আছে বা নতুন কোম্পেনীয়ে যিটো টেণ্ডাৰ মাৰিছে কিমান টকা টেণ্ডাৰ মাৰিছে সেইটো কথা আমি গম এতিয়ালৈকে কোনো পোৱা নাই এইবোৰ সিদ্ধান্ত নোহোৱাকৈয়ে বৰ্তমান আকৌ এটা যিটোতো সাতশ কোটি টকা আকৌ নতুনকৈ দিছে এইটো আমি বেয়া পোৱা নাই ভালেই পাইছোঁ কিন্তু আগৰ নশ পঁচিছ কোটি টকাৰ লগত যদি আকৌ সাতশ কোটি টকা যোগ দিয়া হয় তেতিয়া কমেও আমাৰ ন এইফালে সাত ষোল্লশ পঁচিছ কোটি টকা ট'টেল হ'বগৈ মানে দলংখন মাজুলী আৰু যোৰহাট যি সংযোগী দলং সেই দলংখন বনাওঁতে ষোল্লশ পঁচিছ কোটি টকা মুঠ খৰচ হ'ব নেকি সেইটো প্ৰশ্ন বহুত সবেই মানে মনলৈ আহিছে যিহেতু প্ৰথম যেতিয়া টেণ্ডাৰ হৈছিলে টেণ্ডাৰ হওঁতে বহুত ভাল ভাল কোম্পেনীয়ে টেণ্ডাৰ মাৰিছিলে ইয়াতকৈ ধৰি লওক অলপ টকা বেছি টেণ্ডাৰ কৰিছিলে দহ কোটি এঘাৰ কোটি তেনেকুৱা টেণ্ডাৰ আছিলে চাগে সম্ভৱ সেইকাৰণে ভাল ভাল কোম্পেনীবিলাকক যদি আমাৰ দি দিলেহেঁতেন তেতিয়া এইটো আমাৰ এইটো অৱস্থা বৰ্তমান মাজুলী আৰু যোৰহাট সংযোগী দলঙৰ নহ'লহেঁতেন এতিয়া আমাৰ কম পইচাত চাবলৈ গৈ কম পইচাত দলংখন কমপ্লিট কৰিবলৈ গৈ আমাৰ এতিয়া মানে যদি সেই নশ পঁচিছ কোটি টকা সাতশ কোটি টকা আকৌ যোগ হয় তেতিয়া আমাৰ প্ৰায় ষোল্লশ পঁচিছ কোটি টকা আমাৰ ট'টেল খৰচ হ'বগৈ দলংখনৰ নামত এতিয়া এই বিষয়টো মানে নশ পঁচিছ কোটি টকা যিটো আমাৰ নতুন টেণ্ডাৰ তাত যিটো খৰচ হ'ল সেই খৰচটোৰ লগত এইটো নতুনকৈ আকৌ সাতশ কোটি টকাটো নশ পঁচিছ কোটি টকাৰ লগত যোগ হ'বনে নাই যিটো আমাৰ বৰ্তমান খৰচ হ'ল এই খৰচ টকাটো তেওঁলোকে হিচাপ উলিয়াই যিটো ইউ পি ব্ৰীজ কৰ্পৰেশ্যন লিমিটেড যিটো কোম্পেনী তেওঁলোকক যিটো টকা দিলে তেওঁলোকে যিটো হাফ কাম কৰিলে তেওঁলোকে যিটো টকা দিলে বা তেওঁলোকক যি যি পইচা বা চাৰিশ পাঁচশ কোটি টকা তেওঁলোকে যি নিলে তাৰ লগত সাতশ কোটি টকাটো যোগ হ'বনে নাই নশ পঁচিছ কোটি টকাৰ লগত আৰু সাতশ টকা যোগ হ'ব এইবিলাক বহুতো প্ৰশ্ন মানুহৰ মনলৈ আহিছে যিহেতু সেইটো আহিবলৈ দিয়া দিয়কচোন মোক বহুতেই কমেণ্ট কৰি সুধি আছে এই কথাটো যিহেতু এই কথাটো মই নিজেও বুজি পোৱা নাই সেইকাৰণে মই আপোনালোকক ইয়াক মই বুজাই একো ক'ব নোৱাৰিম আপোনালোকে কোনোবাই যদি এই কথাটো বুজি পাইছে বুজি পালে কি কৰিব কমেণ্ট কৰি সুন্দৰকৈ জনাব কমেণ্ট কৰি জনালেহে মই কথাটো তেতিয়া আকৌ আপোনালোকক মই ধুনীয়াকৈ জনাব পাৰিম যিহেতু এতিয়া বৰ্তমান আগৰ যিটো নশ পঁচিছ কোটি টকা আছিলে সেইটো তেওঁলোকে আধা যিটো কোম্পেনী কোম্পেনীটোৱে আধা কাম কৰিলে কাম কৰি গুচি গ'ল তেওঁলোকে পইচা পালে আকৌ কেন্দ্ৰ চৰকাৰে সাতশ কোটি টকা আকৌ দলংখনৰ নামত দিছে যিহেতু আৰু এটা প্ৰশ্ন আছে এই দলংখনৰ নামত যে নতুনকৈ সাতশ কোটি টকা বিচাৰিলে মানে দিলে কেন্দ্ৰীয় চৰকাৰে মই জনামতে এইটো কোম্পেনীটো গুচি গ'ল এই কোম্পেনীটো তেওঁলোকে যদি নিশ্চয় জনাইছে বা এইটো পইচাত আমি কামটো কৰিব নোৱাৰিম আমাক পইচা লাগে যদি তেওঁলোকে তেনেকৈ কামটো এৰিছে তেতিয়া নতুনকৈ পইচা দিছে তেওঁলোকে এই কোম্পেনীটোৱে সেই কামটো কৰিব লাগিছিল কিন্তু এতিয়া এই কোম্পেনীটোৱে কি কাৰণে কামটো এৰি গুচি গ'লে এসঠিকভাৱে কোনো গম নাপায় আজিলৈকে এইটো বিষয়ে কোনো গম নাপালে তাৰপাছত এতিয়া নতুনকৈ যিহেতু টেণ্ডাৰ হোৱা নাই তেওঁলোকে এতিয়া কিমান টকা টেণ্ডাৰ মাৰিছে কি কথা গম নোপোৱাকৈ আকৌ কেন্দ্ৰ চৰকাৰে সাতশ কোটি টকা দিছে এইবিলাক কিছুমান মানে অলপ কথাবিলাক অলপ খেলি মেলি টাইপৰ হৈছে মই খেলি মেলি টাইপৰ মানে মই বুজি পোৱাত অলপ ময়ো বুজি পোৱা নাই বা বহুতে মোক সুধিছে কিন্তু কথাটো মই বুজাই দিবলৈ মই বুজি পোৱা নাই সেইকাৰণে যদি কোনোবাই বিশেষকৈ বুজি পাইছে সেইটো কমেণ্ট এটা কৰি সুন্দৰকৈ জনাব আৰু যদি আপোনালোকে জনাই তেতিয়া মই নিশ্চয় যিবিলাকে কমেণ্ট পঢ়ে পঢ়িবই নহ'লে মই ভিডিঅ' এটা বনাই ধুনীয়াকৈ কমেণ্টৰ পৰাই মই কোনোবাই বুজি পোৱা লোকে জনালে মই ধুনীয়াকৈ বুজাই দিবলৈ মই অলপ মানে বুজি লৈ বুজাই দিবলৈ কমেণ্টৰ পৰা মই চেষ্টা কৰিম কিন্তু বৰ্তমানলৈকে ময়ো যিহেতু বুজি পোৱা নাই সেইকাৰণে এই ভিডিঅ'টো বনাই কিছুমান প্ৰশ্ন বহুতে সুধি আছে যিটো প্ৰশ্ন উত্তৰ মোৰ হাতত নাই সেইকাৰণে মই ভাবিলোঁ মই প্ৰশ্নটো যে আপোনালোকে যিটো প্ৰশ্ন সুধি আছে এই প্ৰশ্নটোৰ উত্তৰটো মই ভিডিঅ' এটা বনাই দি দিওঁ সেইকাৰণে এই ভিডিঅ'টো বনাই মই আপোনালোকে এই উত্তৰটো দিবলৈ চেষ্টা কৰিলোঁ আজি ভিডিঅ'টো চমুকেই যিহেতু বনাই দিছোঁ আপোনালোকে কেনেকুৱা পালে কমেণ্ট এটা কৰি জনাব যদি ভিডিঅ'বিলাক চাই ভাল পায় মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰি দিব আজি নমস্কাৰ